मुझे लगता है कि बट कुछ अलग है जिसे तुम चाहने लगे वो कोई और है दिन रात तेरे बातें कान में गुनगुनाता है फिर भी तेरे पीछे पीछे मेरा दिल क्यों जाता है सोच मेरे बारे में भी कितना तर पाएगा तेरे प्यार में अंधे होके मुझे मरवाएगा जिंदगी में सोचा है तो वो कोई और नहीं तेरा सच आशिक हूँ मैं कोई चोर नहीं প্রেমর বহুত কথা আসিলে তো কবলৈ কবয়ে নুমারিলো হেরাব যে লাগে ভয় কিয় তুমি নুবুজা মোরে বুকুর কথাবুর লাগি সিঙি গুছি গলা পিস পিস বুকু মোর তথাপিও বাদ চাও তোমাকে যে ভাল পাও জীবনত বহুত সপোন তোমাকে মই ভাবি পাও মরম নদী বুয়াই দিম যি লাগে তাকে দিম খালি মোৰ হোৱা তুমি এই তোরে কথা ভাবি ভাবি দিন রাত এক হল যিমান কেইটা লগৰ আছিল লাহে লাহে এৰি গল চাৰি বছৰ ভাল পোৱা তই মোক এৰিলি অচিনাকি ল'ৰাৰ লগত প্ৰেম লীলা কৰিলি কিয় তুমি মোৰ লগত এনেকুৱা কৰিলা গুচি গলা মোকে এৰি ধনী ল'ৰা পাই এনেকুৱা জীৱনত একো লাভ নাই দিন ৰাতি তোক ভাবো তই ভাব বেলেগক দিন ৰাতি কল কৰো বিজি থাক বেলেগত হোৱাটছআপত চেট কৰো চিন কৰি ৰাখি দিয় ৰিপ্লাই দিয়া চাৰি দিনৰ পাছত নেলাগে না বাদে মেছেজ তোৰ নেলাগে ব্লক কৰি মোৰ নাম্বাৰ তই ডিলিট কৰি দে কালি মনত ৰাখিবি পাছৰ কথা ভাবিবি ধনীয়ে নিদিয়ে তোক জীৱন মেন তো হল বালি পথৰ ছেকেণ্ড তো হল বৰগাঁও কালি অনি তো এজনী মই টকি গলা তো ভাল পাওঁ নেলাগে তই আহিব মিছা মৰম যাচিব অলপ জীৱন বাচি আছে তাত অশান্তি কৰিব বহুত ভাল মই পাইছিলো তোকে অকল চাইছিলো ফোনৰ ৱালপেপাৰ পাৰ মই তোৰে ফটো ৰাখিছো এই ফোনৰ ৱালপেপাৰ পাৰ মই তোৰে ফটো ৰাখিছো তাই তাই কাষত আছে তাই বাটত জীৱনত তো চলি আছে অহংকাৰ বহুত এটা কথা ভাবিবি তই পৃথিৱীখন গুৰু হয় মানুহৰতো জীৱনত সৰু সুৰা বহু হয় প্ৰথম বুলত মাফ হয় ছেকেণ্ড বুলত দুখ হয় থাৰ্ড বুলটো মৰি যোৱা পাছত